মই পৰিস্মিতা মোৰ ইউটিউব চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি অষ্টমী, আমি পূজা চাবলৈ আহিছোঁ। মানুহ ইমান নাই, বৰষুণো দিছে। আমি আহোঁতে 6টাই বাজিলে, এতিয়াও বৰষুণ অকণমান অকণমান দিয়ে আছে। আনকিবাৰৰ গতে ইমান মানুহ নাই, তথাপিও আমি আহিছোঁ। আমি ইয়াৰ পূজা চাবলৈ আহিছোঁ। ইয়াৰ ভণ্টি এজনী আৰু এজনী ভণ্টি আহিছে, মা পাপাহঁত আগত গৈছে। আপোনালোকক স্বাগতম জনাইছোঁ। আজি অষ্টমী, কেনেকুৱা বৰষুণ দিছে। আমি 6টা বজাতে ওলাই আহিলোঁ, এতিয়া বৰষুণত গোটেই অৱস্থা বেয়া। এইবাৰ পূজাত মানুহ বেছি নাই, বহুত কম হৈছে। পূজা চাবলৈ আহি বিশালত বাই ওৱান গেট ওৱান বস্তু অফাৰ দি আছে, তাতো সোমালোঁ। তাতো ভণ্টিহঁতে কিবাকিবি বজাৰ কৰিবলৈ আছিলে, তাতে কৰি ল'লে অলপ। বল বল।